আজি ছয় জনগোষ্ঠী ঐক্যমঞ্চে যি অসমবন্ধ দিছে আমি অসমীয়া যুৱমঞ্চ পূৰ্ণ সমৰ্থন জনাইছোঁ। কাৰণ এইখন বিজেপি চৰকাৰ সবে গম পাইছে এখন এখন তেজ হোৱা চৰকাৰ। কাৰণ কেলৈ এওঁলোকে দালালি কৰা বাহিৰে বেলেগ একো নাজানে। কাৰণ কেলৈ আজি ছয় জনগোষ্ঠী প্ৰদান কেতিয়াই কৰিব লাগিছিলে, কিন্তু আজিলৈকে তেওঁলোকে প্ৰদান নকৰিলে। নকৰাত আজি আমি আজি অসম বন্ধৰ দৰে আজি কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হৈছে। গতিকে অসম তথা অসমীয়া ৰাইজক আমি অনুৰোধ জনাইছোঁ যে এই সমৰ্থন এই বন্ধত সমৰ্থন জনাওক আৰু আগুৱাই আহক আৰু এই চৰকাৰ চৰকাৰৰ বিৰুদ্ধে সকলোৱে মাত মাতক। জয় অসম। আৰু নিশ্চয়কৈ ক'ব লাগিব যে আজিৰে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ ক্ষেত্ৰত আজি দীৰ্ঘদিন এখন সংগ্ৰাম, যি আজি 30টা বছৰ এখন সংগ্ৰাম হৈ আছে। জন্মস্বত্বতা অধিকাৰ, জনজাতিকৰণটো আমাৰ যি আমি প্ৰাপ্য অধিকাৰ বিচাৰিছোঁ আৰু এই ক্ষেত্ৰত আমি কোনো অপৰাধ কৰা নাই। কিন্তু চৰকাৰখনে বাৰে বাৰে যে এটা দেশদ্ৰোহী হোৱাৰ নিচিনাকৈ যিধৰণে আমাৰ আক্ৰোশমূলক এটা সিদ্ধান্ত লৈছে বা আৰক্ষী প্ৰশাসন নামাজৰ ওপৰত যেনেকৈ মানে এটা খেদা খেদিকে পঠিয়াই দিছে বা তেখেতে পালেই এৰেষ্ট কৰিম, এই কথাটো অতি মানে তীব্ৰতাৰে গৰিহণা দিয়াৰ এটা যোগ্য মানে। কাৰণ তেখেতলোকৰ ক্ষেত্ৰত আমি কোনো শত্ৰুতা কৰা নাই বা তেনেধৰণৰ কোনো হিংসাত্মক ঘটনা মানে। আমি শান্তিপূৰ্ণভাৱে 12 ঘণ্টীয়া অসম বন্ধ দিয়া হৈছিলে টাই অসম যুৱ পৰিষদৰ লগতে 5 জনগোষ্ঠীয়ে আৰু তাৰ লগতে যি সদৌ অসমত যিমানখিনি মানুহ আছে ৰাইজে নিজে মানি লৈছে স্বতঃস্ফূৰ্তভাৱে। কিন্তু এই ক্ষেত্ৰত যি আৰক্ষী বা প্ৰশাসনৰ যি ভূমিকা, এই ভূমিকা কিন্তু অতি ৰহস্যজনক। তেখেতলোকে যি বাৰে বাৰে কি মানুহখিনিক এৰেষ্ট কৰা হয় বা মানুহখিনিক সমৰ্থকাৰীক দেখিলেই মানে লকাপত ভৰা, এই ব্যৱস্থাটোৱে কিন্তু জনজাতিকৰণত অতি ক্ষুব্ধিত কৰি গৈছে। লগতে এই জনগোষ্ঠীখিনিক আৰু জলাজিত ঘিউ ধৰাৰ নিচিনা এটা পৰিৱেশ সৃষ্টি কৰিছে য'ত নেকি তেখেতলোকে উচতাই আছে যে এটা সংঘাত্মক ঘটনা পৰিচালনা হওক। এই ক্ষেত্ৰত টাই অসম যুৱ পৰিষদে আমাৰ স্পষ্টবাদী যে জনজাতিকৰণ নোপোৱালৈকে আমি কোনো ক্ষান্ত নাথাকোঁ আৰু জনজাতিকৰণৰ মৰ্যাদা আমাক লাগিবই। শেষ দেহত শেষ কিন্তু তেজ থকালৈকে এই জনজাতিকৰণৰ দাবী আমি কৰি যাম। তাৰ বিনিময়ত পৰিলে আমাৰ সৈনিকসকল বা বীৰসকল বা সেনানীসকল যদি প্ৰয়োজন হ'লে জেলত যাবলগীয়া জেলত যাবলৈ সাজু আছে।